डिजिटल आसाम दुपन चेनेल नतुन भिडिओले आपनलोके पुनर्बार स्वागतम जानाइछो। पी एम किसान सम्मान निधि आँचनिखनर जदि आपुनि एजन हिताधिकारी हय तेनेहले आजि एइटो भिडिओ आपनलोकर कारणे जथेष्ट गुरुत्वपूर्ण आरु इनफर्मेटिव हबलै गै आछे। कारण आजि भिडिओटो मै आपनलोकक पी एम किसान सम्मान निधि आँचनिर 15 नम्बर किस्ति जितु पैसा आछे पैसाटो केतियालैके दिया हबो तार बिषये कम। आरु लगते पी एम किसान सम्मान निधि आँचनिखनर जि आपनलोके एटा 2000 टका पाय सेइ 2000 टकाटो एटिया बढ़ुवार कथा चिन्ता चर्चा करि आछे। बहुतो काउन्सिलो इयार उपरत जोर दिछे सरकारक जे पी एम किसानर जि पैसा आছে পয়সাটো বহুৱাৰ টাইম আহি গল। গতিকে সকলোখিনি কথা আমি আজি ভিডিওটো আলোচনা কৰিম। গতিকে সম্পূৰ্ণৰূপে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব যাতে আপোনাক কোনো ধৰণৰ ইনফৰমেচন আপুনি লবলৈ থাকি নাযায়। ভিডিওটো যদি লাইক এটা কৰা নাই এতিয়ালৈকে লাইক এটাও কৰি দিয়ক। চেনেললৈ যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ ৰেগুলাৰ চাই থাকিবৰ কাৰণে। এতিয়া প্ৰথমে আমি আলোচনা কৰিলোঁ পি এম কিষাণৰ যিটো 15 নম্বৰ কিস্তিৰ পইচা, এই পইচাটো কেতিয়ালৈকে দিয়া হ'ব আৰু পলম কিয় হৈছে দিয়াত সেইটো আপোনালোকক প্ৰথমে কৰিলোঁ। তাৰপৰা পইচা বঢ়োৱা কথাটোলৈ আমি যাম। পি এম কিষাণৰ যিটো 15 নম্বৰ কিস্তি পয়সা, এই পয়সাটা আপনাদের মানে মাজতে ভিডিওটাত কৈছিলোঁ যে পয়সাটো অক্টোবর মাহত আপনাদের দিয়ার সম্পূর্ণ চান্স আছে। কিন্তু সেই পয়সাটা এতিয়া মানে সরকারে যেটো ডেট দিছিলে ডেটটো এতিয়া তেওঁলোকে পিছুৱাই দিলে। ডেট দিয়া নাছিল আসলে সরকারে, কিন্তু তেওঁলোকৰ সোর্সৰ পৰা আহিছিলে যে পয়সাটো তেওঁলোকে অক্টোবর মাহত দিব। কিন্তু এতিয়া সেইটো অক্টোবর মাহত দিয়া নহয়, কারণ অক্টোবর মাহৰ শেষ পালেহি। গতিকে এই যিটো পয়সা আছে এই পয়সাটো সরকারে দিয়াত এইকাৰণে লেট কৰি আছে, কারণ বহুতো যোগ্য হিতাধিকাৰী এতিয়ালৈকে ই কে ওয়াই সি কৰা নাই, যাৰ কাৰণে তেওঁলোকে পি এম কিষাণৰ পয়সাটো পৰা বঞ্চিত হৈ যাব বুলি সরকারে পয়সাটো ক্লিয়ার কৰি দিয়া নাই, মানে মুকলি কৰি দিয়া নাই। আৰু লগতে বহুতো ষ্টেটত এতিয়াও এনেকুৱা কিছুমান বেনিফিচিয়াৰী আছে যি পি এম কিষাণৰ আঁচনিখনৰ যি ক্ৰাইটেৰিয়া আছে ক্ৰাইটেৰিয়াৰ ভিতৰত নপৰে, কিন্তু তেওঁলোকে পইচা খাই আছে, যাৰ কাৰণে চৰকাৰে সেই যিসকল হিতাধিকাৰী আছে হিতাধিকাৰীসকলক চৰকাৰে যাতে এই আঁচনিখনৰ আওতাৰ পৰা বাহিৰলৈ নিব পাৰে তাৰ কাৰণে চৰকাৰে সম্পূৰ্ণ যিটো প্ৰক্ৰিয়া আছে তেওঁলোকে কৰি আছে। আৰু যেতিয়া এইটো কমপ্লিট হ'ব, আচলতে এইবাৰতেতো কমপ্লিট নহয়, টাইম লাগিব, কিন্তু চৰকাৰে যিমান পাৰে 15 নম্বৰ কিস্তি দিয়া আগতে সিমানখিনি মানুহক ধৰা পেলাই সেইখিনি মানুহক আঁচনিখনৰ পৰা বাহিৰ কৰি তাৰপৰা পইচাটো মুকলি কৰাৰ কথা চিন্তা চৰ্চা কৰি আছে। গতিকে জানিব পৰা মতে নৱেম্বৰ মাহৰ প্ৰথম সপ্তাহত বা নৱেম্বৰ মাহৰ আপোনালোকে 15-16 তাৰিখৰ ভিতৰত এই পইচাটো পাই যাব, মানে নৱেম্বৰ মাহত আপোনালোকে পইচা পোৱাটো খাটাং। গতিকে এতিয়া আপুনি গম পাই গ'ল 15 নম্বৰ কিস্তি পইচাটো কেতিয়ালৈকে আপুনি পাব। আৰু আপুনি নিজেও এবাৰ চেক কৰিব পাৰিব, যেতিয়া পইচাৰ কিবা অফিচিয়েল ডেট আহিব আপোনালোকে নিজে কেনেকৈ চেক কৰিব পাৰিব মই কৈ দিছোঁ। চিম্পলি গুগলত টাইপ কৰিব আপুনি পি এম ইভেণ্ট বুলি আপোনালোকে টাইপ কৰিব। পি এম ইভেণ্ট বুলি টাইপ কৰি দিয়াৰ লগে লগে আপোনালোকক যিটো প্ৰথম পেজ পাব ৱেলকাম টু পি এম ইভেণ্ট, ইয়াত গ'লে আপোনালোকে পি এম কিষাণৰ যেতিয়া ধৰি লওক আমি ভিডিঅ' বনাইছোঁ বা অন্য ইউটিউবাৰে যেতিয়া ভিডিঅ' বনায় তেতিয়া আপোনালোকে যদি ভাবে যে সঁচাকৈ কৈছে নে মিছাকৈ কৈছে আপুনি চিম্পলি আহি ইয়াত চেক কৰিবহি যে কিবা ডেট দিছে নি। ইয়াত আপুনি চাব পাৰে 27 জুলাই 2023 যিটো 14 নম্বৰ কিস্তিৰ পইচা আছিলে সেই পইচাটো সোমোৱাৰ আগত ইয়াত তেওঁলোকে তিনি চাৰিদিন নহয় আপোনাৰ এসপ্তাহমানৰ আগতে তেওঁলোকে ইয়াত এটা এডভাৰ্টাইজমেণ্ট দি দিছিলে 27 জুলাই 2023 14 নম্বৰ কিস্তিৰ পইচা মুকলি কৰিব বুলি। ঠিক তেনেদৰে 15 নম্বৰ কিস্তিৰ পইচাটো যেতিয়া মুকলি কৰিব তেতিয়া ইয়াত তেনেকৈ তেওঁলোকে ইভেণ্ট এটা ইয়াত এড কৰি দিব। গতিকে আপোনালোকে নিজেও আমি ভিডিঅ' বনোৱাৰ পিছত চেক কৰি চাবহি পাৰিব। এতিয়া আহোঁ আমি পি এম কিষাণৰ পইচা বহুৱাক লৈ। পি এম কিষাণৰ যিটো পইচা বহুৱাব বুলি আপোনালোকক মই কৈছোঁ, এই পইচাটো বহুৱাৰ আচলতে কথাটো ক'ৰ পৰা আহিছে আপোনালোকক মই সম্পূৰ্ণ নিউজটো পঢ়ি শুনাই দিছোঁ। কেন্দ্ৰ চৰকাৰী প্ৰমুখ যোজনা মে এক প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাক ডিচেম্বৰ 2018 মে শুৰু কিয়া গিয়া থা। ইয়ে স্কিম কিষাণক আৰ্থিক মদত পহঁচানে পঁচাতি হে অৰ চালানা 6000 ৰুপে একাউণ্ট মে ট্ৰান্সফাৰ কৰি দিহে। ইণ্ডিয়ান কাউন্সিল ফাৰ ৰিচাৰ্চ এণ্ড ইণ্টাৰনেশ্যনেল ইকনমি ৰিলেশ্যন নে এক ৰিপৰ্ট পেছ কিহে জিছমে কিষাণ কি বিত্তীয় স্থিতি কো দেখতে হৈ আৰ্থিক সহায়তা বঢ়ানে কি ৱকালত কি গৈহে। পি এম কিষাণৰ যিটো পইচা চৰকাৰে এতিয়া দি আছে 6000 টকাকৈ দিয়ে তিনিটা কিস্তিত 2000 2000কৈ, সেই পইচাটো মানে 2000 টকাটো এতিয়া মূল্যবৃদ্ধি হিচাপত চাবলৈ যদি যায় তেতিয়াহ'লে বহুত কম পইচা দি আছে। আৰু ICRI ইয়াৰ ৰিপৰ্টৰ মতে এইটো আপোনাৰ হৈছে ইণ্ডিয়ান কাউন্সিল ফাৰ ৰিচাৰ্চ এণ্ড ইণ্টাৰনেশ্যনেল ইকনমি ৰিলেশ্যন হয়, এইটো মানে এটা কাউন্সিল হয়। এই বোৰ্ডখনে কৈছে যে পি এম কিষাণৰ যি পইচা সেই পইচাটো এতিয়া চৰকাৰে বঢ়োৱাব লাগে, কাৰণ চৰকাৰে মাজতে বহুতো পইচা বচাই দিছিলে, কাৰণ চৰকাৰে পি এম কিষাণক লৈ এটা বাজেট বনাই থয়। CNBC TV18.com ৰিপৰ্ট মে কহা গিয়া হে কি ভাৰত মে সবচে জ্যাদা ছোটে কিষাণ হে জিনকে পাছ 2 হেক্টৰ চে কম কি জমিন হে অৰ ৱহি দূচৰী অৰ বড়ে কিষাণৰ কি সংখ্যা বহুত হি কম হে। ৰিপৰ্ট কা মানা হে কি ব্যাপাৰ নীতিয়ো কে কাৰণ কিষাণক নুকচান উঠানা পাৰটা হে ইছ কাৰণ পি এম কিষাণ যোজনা কে তহত সহায়তা ৰাশিক বঢ়ানা চাহিয়ে। মানে পি এম কিষাণৰ পইচাটো এইকাৰণে বঢ়াবলৈ কৈ আছে কাৰণ কৃষকসকল যি আমাৰ আছে তেওঁলোক আৰ্থিকভাৱে মানে বহুত তেওঁলোক দুখীয়া হয়। আপুনি যদি বেলেগ ষ্টেটৰ চাবলৈ যায় তেনেহ'লে পঞ্জাৱৰ আমাৰ দেখোঁ আমি কৃষকসকল যথেষ্ট আৰ্থিকভাৱে টনকিয়াল, কিন্তু আমাৰ বাকী যিমানবিলাক ষ্টেট অসমকে ধৰি আমাৰ আৰ্থিকভাৱে তেওঁলোক ইমান স্বাৱলম্বী নহয় বা তেওঁলোকে খেতি কৰি ইমান এটা লাভ নাপায়। সেইকাৰণে চৰকাৰক কোৱা হৈছে যে চৰকাৰে এই পইচাটো এতিয়া বঢ়াব,
টাইম আহি গ'ল। লগতে সরকারে 10,000 কোটি টাকা নালকে সেভিংস করেছিল বহুত এনেকুৱা ধৰণৰ হিতাধিকাৰী আঁচনিখনৰ পৰা উলিয়াই দি, কাৰণ চৰকাৰৰ এটা বাজেট থাকে পি এম কিষাণক লৈ, আৰু সেই পি এম কিষাণৰ যিটো বাজেট আছে সেই বাজেটটোৰ পৰা তেওঁলোকৰ 10,000 কোটি টকা বাছি গৈছিলে, মানে ছেভিংছ হৈ গৈছিলে, কাৰণ বহুতো ফ্ৰড হিতাধিকাৰী চৰকাৰে এতিয়া উলিয়াই আছে, আজি এবছৰৰ পৰা চৰকাৰে বাহিৰ কৰি আছে, গতিকে সেইফালৰ পৰা চাবলৈ গ'লে বহুতো পইচা বাছি গৈছে। সেইকাৰণে চৰকাৰক হেঁচা দি আছে যে এই যিটো পইচা আছে এই পইচাটো চৰকাৰে এতিয়া বঢ়াই 10,000 কৰিব লাগে, মানে আপোনালোকে তেতিয়া কমচে কম এতিয়া যদি আপুনি 3,000কৈ ধৰে তেনেহ'লে 3টা কিস্তি 9,000 হ'ব, গতিকে আপোনালোকে 3,500 মানকৈ তেতিয়া পাব যদি চৰকাৰে পইচাটো বঢ়োৱাৰ সিদ্ধান্ত কৰে। আৰু যিহেতু এতিয়া ৰিপৰ্টৰ মতে চৰকাৰে এই পইচাটো বঢ়াব পাৰে, গতিকে সেইটো সম্পূৰ্ণভাৱে চৰকাৰৰ ওপৰত ডিপেণ্ড কৰিব যে চৰকাৰে পইচাটো বঢ়াই নবঢ়ায়। যদি বঢ়ায় মই আপোনালোকক নিশ্চয় ইয়াৰ ওপৰত কিবা অফিচিয়েল নিউজ আহিলে, পইচা বঢ়োৱাৰ কিবা অফিচিয়েল যদি ইনফৰ্মেশ্যন আহি যায় তেতিয়াহ'লে মই আপোনালোকক নিশ্চয় ভিডিঅ'ত সুধি জনাই দিম। গতিকে এতিয়া আছিলে যে আপোনাক দিবলগীয়া ইনফৰ্মেশ্যন, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, যদি ভাল পালে ভিডিঅ'ত লাইক কৰিব, বাকী ই কে ৱাই চি যদি কৰা নাই কৰি ল'ব, ওচৰৰ চি এছ চি চেণ্টাৰত গৈ কৰি ল'ব পাৰে, নহবা নিজেও কৰি ল'ব পাৰে। বাকী পি এম কিষাণ ৰিলেটেড কিবা যদি প্ৰব্লেম হৈ আছে আৰু প্ৰব্লেমসমূহ যদি আপুনি নিজে ছল্ভ কৰিব নোৱাৰে, চি এছ চি চেণ্টাৰ ভিজিট কৰিব পাৰে, নহবা আপোনাৰ যিটো কৃষি কাৰ্যালয় অফিচ আছে নহবা পঞ্চায়তত গৈ আপোনালোকে এইসমূহ কাম কৰোৱাবগৈ পাৰে। লগ পাম এটা অন্য ভিডিঅ'ত, আহিলৈ ধন্যবাদ।